সাময়িকভাৱে স্থগিত ৰখা হৈছে পেট্ৰল পাম্প বন্ধৰ কাৰ্যসূচী অহাকালিৰ পৰা আঠচল্লিছ ঘণ্টীয়াকৈ পেট্ৰল পাম্প বন্ধৰ যি কাৰ্যসূচী ঘোষণা কৰিছিল নৰ্থ ইষ্ট পেট্ৰল পাম্প ডিলাৰ এছ'চিয়েচনে আৰু তেওঁলোকৰ বিভিন্ন দাবী পূৰণৰ বাবে তেওঁলোকে এই বন্ধৰ কথা ঘোষণা কৰিছিল আৰু আজি বিয়লিৰ ভাগত অৰ্থাৎ শুকুৰবাৰে বিয়লিৰ ভাগত ইণ্ডিয়ান অইল কৰ্তৃপক্ষৰ লগত হোৱা এক আলোচনাৰ পিছত তেওঁলোকে তেওঁলোকৰ যি আঠচল্লিছ ঘণ্টীয়া যি বন্ধৰ কাৰ্যসূচীৰ কথা আছিল সেই বন্ধৰ কাৰ্যসূচী ইতিমধ্যে তেওঁলোকে বাতিল কৰাৰ কথা সংবাদ মাধ্যমৰ আগত জনাইছে ইণ্ডিয়ান অইল কৰ্তৃপক্ষৰ লগত তেওঁলোকৰ এক আলোচনা হৈছিল আৰু আলোচনাত তেওঁলোকে ইণ্ডিয়ান কৰ্তৃপক্ষই কৈছিল যে যিহেতুকে নিৰ্বাচন আচৰণবিধি চলি আছে গতিকে তেওঁলোকৰ কোনো দাবী পূৰণ কৰা নহ'ব বা এই বিষয়ে তেওঁলোকক আগন্তুক দিনত চিন্তা চৰ্চা কৰা হ'ব গতিকে অহা পোন্ধৰ এপ্ৰিললৈ তেওঁলোকৰ যি দাবীসমূহ এই দাবীসমূহ পূৰণ কৰাৰ বাবে চিন্তা চৰ্চা কৰা হ'ব গতিকে অহা পোন্ধৰ এপ্ৰিলত তেওঁলোকে যি আঠচল্লিছ ঘণ্টীয়া যি বন্ধৰ ঘোষণা কৰিছিল সেই বন্ধৰ ঘোষণা উঠাই লোৱা হৈছে কিন্তু যদিহে পোন্ধৰ এপ্ৰিললৈকে বা পোন্ধৰ এপ্ৰিলৰ পিছত তেওঁলোকৰ দাবীসমূহ পূৰণ কৰা নহয় তেতিয়াহ'লে তেওঁলোকে আগন্তুক দিনত কিন্তু আৰু এনেধৰণৰ বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিব বুলিও স্পষ্টকৈ উল্লেখ কৰিছে